Nope. Wow. So hey guys, welcome back to another video. So বনিয়নিকল এটা সুখবৰলৈ আইলো হেমো ছাত্ৰ-ছাত্ৰীৰ বাবে যেমো ছাত্ৰ-ছাত্ৰী এৰিয়াৰ বেটছৰ অৰ্থাৎ 2014 15 আৰু 16 বৰ্ষৰ হেমো ছাত্ৰ-ছাত্ৰীৰ বাবে এটা সুখবৰ যে আপোনালোকৰ এক্সামসমূহ পাতিব অৰ্থাৎ আপোনালোকে ৰেগুলাৰ বেটছৰ লগতে এক্সামসমূহ দিব পাৰিব কিন্তু ইয়াতে এটা দুখৰ খবৰ যে আপোনালোকে অফলাইন মাধ্যমত এক্সাম দিব লাগিব তো আহক এই নোটিছখনত আৰু কি কথা উল্লেখ কৰিছে নোটিছখন আগতে চাই লওক ইয়াতে তো ইয়াতে চাওক যে নোটিছখন আজি 28 তাৰিখ 9 মাৰ্চ 2020 ইয়াতে দিয়া আছে তো এইটো অফিচিয়েল নোটিছ হয় এইটো ফেক নিউজ নহয় আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটি অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে চাব পাৰিব এই নোটিছখন আজি দিছে নোটিছ এপ্লিকেবল অনলি ফৰ BA BSc BCom এৰিয়াৰ বেচ 2014 2015 আৰু 2016 বৰ্ষৰ তো ইয়াতে নোটিছখনত উল্লেখ কৰিছে ইট ইজ নটিফাইড দ্যাট দ্য এৰিয়াৰ বেচ 2014 2015 এণ্ড 2016 6th semester BA BSc BCom student will be appearing the exam 2020 in offline mode so ইয়াতে ক্লিয়াৰলি আপোনালোকক কোৱা হৈছে যে আপোনালোকে এক্সামটো দিব পাৰিব অফলাইন মাধ্যমত আৰু ভিডিওটো স্কিপ নকৰিব ইয়াতে আৰু দুটামান ইম্পৰ্টেন্ট কথা আছে তাৰ পিছত ইয়াতে চাওক যে if somebody cannot appearing due to present situation their 6th semester exam will be conducted in the earlier part of November 2020 only for 2014 2015 and 2016 এৰিয়াৰ বেচ অৰ্থাৎ ইয়াতে উল্লেখ কৰিছে যদি আপোনালোকে এই সময়ত অৰ্থাৎ এই আমাৰ ৰেগুলাৰ বেটছৰ লগত যদি আপোনালোকে এক্সামটো দিব নোৱাৰে অৰ্থাৎ যেহেতু এতিয়া কোভিড-19 ৰ বহুত মানে প্ৰবলেম হৈ আছে অৰ্থাৎ যদি এৰিয়াৰ বেটছৰ কোনো ছাত্ৰ-ছাত্ৰীয়ে কিবা কাৰণত যদি এক্সামটো দিব নোৱাৰে হেমো ছাত্ৰ-ছাত্ৰীয়ে আকৌ এক্সামটো দিব পাৰিব আৰু সেই এক্সামটো নৱেম্বৰত আৰম্ভ হ'ব অৰ্থাৎ 2020 ৰে নৱেম্বৰত আপোনালোকৰ এক্সামটো হ'ব আৰু এটো কিন্তু অনলি ফৰ এৰিয়াৰ বেটছ ইয়াতে ৰেগুলাৰ বেটছৰ কিন্তু আকৌ যে হেৰি এক্সামটো হ'ব হেতু নহয় অনলি ফৰ এৰিয়াৰ বেটছৰ কাৰণে এটো দিয়া হৈছে তো এৰিয়াৰ বেটছৰ যেমো ছাত্ৰ-ছাত্ৰী বৰ্তমান অৱস্থাত যদি এক্সামটো দিব নোৱাৰে তো আপোনালোকে নৱেম্বৰ মাহতো এক্সামটো দিব পাৰিব আৰু তাৰ পিছত ইয়াতে আৰু এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন দিছে যে এতে উল্লেখ কৰিছে the student have to inform the concerned principal of the college about his inability to appear in the offline examination immediately before the examination তো বনিয়নিকল এতে কোৱা হৈছে যে আপোনালোকে যদি অফলাইন মাধ্যমত এক্সামটো দিব নোৱাৰে অৰ্থাৎ এৰিয়াৰ বেটছৰ যেমো ছাত্ৰ-ছাত্ৰী আছে হেমো ছাত্ৰ-ছাত্ৰীক কোৱা হৈছে যে আপোনালোকে যদি অফলাইন মাধ্যমত এক্সামটো কিবা কাৰণত অৰ্থাৎ মেডিকেল ইস্যু হওক বা বেলেগ কিবা পাৰ্সোনেল ইস্যু হওক সো আপোনালোকে যদি কিবা কাৰণত মানে এক্সামটো দিব নোৱাৰে অফলাইন মাধ্যমত সো তাৰ বাবে আপোনালোকে এক্সামৰ আগতেই মানে আপোনালোকে কলেজত অৰ্থাৎ প্ৰিন্সিপালক ইনফৰ্ম কৰিব লাগিব যে মই এটো কাৰণত মানে এক্সামটো দিব পৰা নাই তো এটো ইনফৰ্ম আপোনালোকে এক্সামৰ আগতে মানে দিব দিছে কি কাৰণত আপুনি এক্সামটো দিব নোৱাৰিলে মেডিকেল ইস্যু সেই ইস্যুটো আপোনালোকে তাতে মানে ইনফৰ্ম কৰিব লাগিব তো বনিয়নিকল এতিয়া কথা হল যে আপোনালোকে এডমিট কাৰ্ডটো ক'ত পাব অৰ্থাৎ আপোনালোকৰ যি এডমিট কাৰ্ড হেতু অনলাইন মাধ্যমত এতিয়ালৈকে ডাউনলোড কৰা লিংক বা প্ৰসেসটো মই এতিয়ালৈকে পোৱা নাই যদি এই ভিডিও আপলোড কৰাৰ পিছত কোনোবাই পাইছে তেতিয়াহলে মোক ইনফৰ্ম কৰিব মোক কমেন্ট কৰিব তো মই ডেসক্ৰিপচনত লিংকটো দি দিম আৰু যদি আপোনালোকে পোৱা নাই কলেজত কন্টাক্ট কৰিব আৰু 99% মোৰ এটা বিশ্বাস যে কলেজৰ পৰা এই এডমিট কাৰ্ডটো দিব সো আপোনালোকে প্লিজ কলেজত কন্টাক্টটো কৰি ল'ব তো এই আছিল ভিডিওটো সো ভিডিওটো ভাল পালে লাইক এণ্ড শেয়াৰ কৰিব আৰু মিষ্টাৰ আগম ইউটিউব চেনেলত নতুন হলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিলৈকে